হেল্ল বন্ধুসকল, নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যিহেতু জাষ্ট দোকানৰ পৰা আহিলোঁ আৰু ভাবিলোঁ যে বিশ্বৰ মাক লগ কৰিম বুলি। বহুত দিনৰ পৰা হেঁপাহ এটা আছিলে যে লগ কৰিম, ভাল লাগে মানে। এখন দোকানত আহিছিলে, ক'লে যে আহিবা এদিন, তাৰ বাবে ভাবিলোঁ আজি সময় পাইছোঁ যিহেতু, এতিয়া যাওঁ সিহঁতৰ ঘৰলৈ। লগ পাওঁনে নাপাওঁ এইটো নাজানো বাৰু, তথাপিও গৈ থাকোঁ আৰু বিশ্বৰ ঘৰলৈ। A few moments later. আহি লগ পালো, এয়া বিশ্বৰ মাক লগ পালো আৰু আহি পেলাই ভাল লাগে মানে। চাই মেলি সবে কয় হাইটো বহুত ভাল লাগে বুলি। হয় জানো, আন্টি বহুত কিউট আছে দেই। যিমান দুখ থাকিলেও দুখ, বহুত ডাঙৰ ডাঙৰ দুখ আছে, সেইবোৰ সব লুকাই পিনি মানে অন্তৰত দবাই হাঁহি থাকিব আৰু। ঢেৰ আছে জীৱনত আৰু ন, আপোনাৰ মানে খোৱা বোৱা হওক বা যিয়ে হওক সবতে হাঁহিটো থাকে আৰু। সেইটোৰ কাৰণে ইমান শকত, ইমান দুখ অন্তৰত থাকি হজম কৰিও মানে একদম ঘূৰি ফুৰি আছো, ষ্ট্ৰং হয় এনেকৈ হাঁহি ধেমালি কৰি থাকিব লাগে। জীৱনটোত সংগ্ৰাম কৰিয়েই মানে এনেকুৱাকে জীয়াই আছো আৰু, হাঁহি হাঁহি একদম দুখবোৰ দবাই পিনি আহিছো যেতিয়া অলপ কথা বতৰা পাতিলো আৰু নেকি। পাতিলো ইফালে আছে আদি আৰু অংশু বেটা। হাই কৈ দিয়া, হাই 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 কৈ দিয়া, হাই ভাল ন, এইফালে এইফালে হাই কৈ দিয়া, হাই হাই বাফালে। বৌয়ে ইমান কষ্টকৈ চাহ বনাই আনি দিছে। হয় হয় অঁ ঠিক আছে আণ্টি, খাই লওক আৰু আপুনি। আপুনি নাখায়? অঁ ঠিক আছে, ভাল ন আপোনাৰ? অঁ মোৰ ভালেই, লগ পাই ভাল লাগিল আৰু, মই আপোনাৰ বিগ ফেনেই হয় আৰু, সদায় চাওঁ আপোনাৰ ভিডিঅ'। ঠিক আছে, চবে এনেকৈ ছাপৰ্ট কৰি আৰু মৰম দি যাব লাগে আৰু নহয় নে কি? এয়াই হ'ব, ঠিক আছে। ফালে চাহ বিস্কুট আৰু এয়া চানা, এতিয়া বহি খাই লওঁ আৰু। এতিয়া চাহ তাহ খোৱা হ'ল আৰু এইফালে আণ্টি ক'ৰবাত যাব বুলি কৈছে, মানে কীৰ্তন এখন আছে আমাৰ গাঁৱৰ, হয় এইটো কাৰণে সেই কীৰ্তনতে যাম বুলি ওলাই আছো। ভাই এইটো বেটাটো আহি গ'ল যে, অলপমান লগত বহি কথা বতৰা পাতি আছো আৰু। ইমান চাহ তাহ খোৱাও হৈ গ'ল বাৰু, এতিয়া যাবলৈও ওলাইছেগৈ আৰু লাহে লাহে। মইও মানে বেছি টাইম দিব পৰা নাই, মোৰো এই সকামটোত যাবলগীয়া হৈ গ'ল। একো নাই আণ্টি, তথাপিও লগ পাই ভাল লাগিলে দেই, ইমানখিনি টাইম দিয়াৰ বাবে থেংক ইউ। এতিয়া আমিতো বড়ো মানুহ ন, এতিয়া মানে আমাৰ মানে আমি এনেই কীৰ্তন বুলি কওঁ মানে আমাৰ ভাষাত মন্তিনা বুলি কয়, মন্তিনা ল'ব বোলে আমাৰ ভাগিনে ঘৰত, মানে তাৰ ঘৰলৈ যাম বুলি ওলাইছোঁ। আৰু মোক বহুতে ভাষা নাজানে বুলি সুধি থাকে, আপুনি ভাষা জানে নাজানে, এতিয়া মই ভাষাই নাজানো। একো নাই, লাহে লাহে শিকি যাব, লাহে লাহে শিকিব, লাহে লাহে নহয় বুঢ়ীয়ে হ'লোঁ আৰু। কেনেকৈ মানে আমি বড়ো মানুহৰ লগত নেথাকিলোঁ যে, মিচিঙৰ লগত, মিচিং গাঁৱত সোমাই থাকিলোঁ, ইয়াত এঘৰো বড়ো মানুহ নাই, সেইটোৰ কাৰণে মানে আমাৰ ল'ৰা ছোৱালীও ভাষা নজনা হৈ গ'ল। আপোনালোকৰ ইয়াত যিমান গাঁওখিনি আছে, ইয়াত এঘৰো বড়ো মানুহ নাই, বড়ো মানুহ নাই, নাই সব মিচিং, সব মিচিং। ঠিক আছে, গৈ থাকোঁ আৰু দেই, বাই। ভাল লাগিলে, সকলোৰে বিগ ফেন হয় দেই, মই ভিডিঅ' চাই থাকোঁ সদায়, আহিব আমাৰ তাতো কেতিয়াবা, আহি থাকিব মাজে মাজে দেই। ঠিক আছে দিয়ক, আহি থাকিম বাৰু, আমাৰ ভিডিঅ'বোৰ সকলোৱে যেন যাতে চাব দেই, বেয়া শেয়ার নকৰাকে। ঠিক আছে, এতিয়া বাই বাই, গৈ থাকোঁ আৰু, যিমান পাৰে শেয়ার কৰি দিব, হ্যাঁ, আৰু লাইক আৰু সাবস্ক্রাইব কৰি দিব, আৰু যিমান পাৰে শেয়ার কৰি দিব, শেয়ার কৰি দিব সবৰ। বিশ্বৰ ঘৰৰ পৰা গৈ আহিলোঁ আৰু এয়া ঘৰলৈ আহি পালোঁ। এতিয়া আকৌ ডান্সাৰ ভাই ক'লে যে ট্ৰাইপড ষ্টেণ্ডখন মানে তাক দিব লাগে বুলি, যিহেতু বহুতখিনি সহায় হ'ল আৰু তাৰ ট্ৰাইপড ষ্টেণ্ডখন থকাৰ কাৰণে। মোৰ মানে বহুত অসুবিধা হৈ আছিলে, ষ্টেণ্ডখনো ভাঙি গ'ল, এতিয়া গা পা ধুই ৰেডি হৈ লওঁ আৰু এইফালে যি টিকা ফাটা ৰ'দ দিছে মানে ক'বলৈ নাই আৰু। এতিয়া জলদি জলদি সোনকালে ৰেডি হয় আকৌ তাক ষ্টেণ্ডখন দিব যাওঁ আৰু, যিহেতু ভিডিঅ' শ্বুট কৰিব চাগে তাৰ বাবে কৈছে এইটো কাৰণে। আহি পালোঁ ডান্সাৰ ভাই ঘৰত আৰু এইফালে দেখিব পাৰিছে গৰমত ইমান কষ্ট কৰি কাম কৰি আছে, এইফালে কৰিব লাগিব, উপায় নাই, কামটো কষ্ট, কাম মানে কষ্ট ভাই, এইটো হয় বাৰু দেই, পাৰিছ কিন্তু দেই এই গৰমত ইমান কষ্ট কৰিবলৈ, কি ক'ম ভাই, দুখীয়া জীৱন, একো নাই ন, উপায় নাই, এদিন ভাল সময় আহিব নে কি। আৰু এইফালে অলপ চিল কৰিবৰ কাৰণে স্প্ৰাইট এটা লৈ আহিলোঁ ল, একো নাই ন, অলপ বেচেৰা গৰমত ইমান কষ্ট কৰি আছে, অলপ খাই লওঁ, বুজি পাওঁ দেই ভাই, অঁ আৰে মই বুজি নিদিলে কোনে বুজি দিব নে কি,
itu ya baru belik tuh naik aru aru ya tak stand kono ani dulu mana board kini help kura babe thank you deh itu lagi deh loja biar kok oh abo mazat lagi deh loja baru kiti abo gatuk kyo kane khandi aso guhali abo guhali bonabi oh guhali kane aru babe mana gatuk khandi aso aru ya to ghor dahi ya tay bhal lagi yar hawa mana ekdom natural aru niki itu hoy sari pola gos gosun nesti tamari aru ya ta aru ya ta kotha kom যেহেতু টকুপাতত থাকি চাব এনেকা মানে এসি লৈকা ফিল হয় যোনটো ফিল আপোনালোকে টিন ঘৰটো না পাব এনেকা ফিল পায় মানে এটো লিখি দিম একদম একদম মানে ইমানে মজা আৰু ইয়াত আহি এটোৱে ভাল লাগে আৰু মোৰ ইয়াত ঘৰ আহি পিলে জুনে থাকি যায় এই গম পাব অ এটোৱে মোৰ ঘৰ জেনেবা টিন আছে তথাপিও টিনৰ গৰমত মানে একেবাৰে থাকিবই নোৱাৰো ইয়াত আহি ইমানে ভাল লাগে পাংখা থাকিলেও কাম নাই মানে পাংখা থাকিলেও কাম নাই গৰম দিন হলে টকুপাত লগাব সবচে বেষ্ট নে কি ভাই যদি টিং ঘর থাকে তেতিয়া সিলিং লগালে কাম তো দিব কিন্তু টিংন করে ও টিং ঘর যদি সিলিং নি দিয়ে পাংকা লগাই লাভ নাই মানে গরম তো হবে আর এটা জানা কথা হ্যাঁ এটো হয় বারো আর এই ফালে দেখিও পারিছে গুতে মানে এই বাক এটা সব গান্ধা তো গুতে মানে পুতি দিছে আর এটা এটাকে এই এটা ফুটা তার পিছত আর ইয়াত আছে এটা দুটা তিনটা এনেকাই ঢের মানে গুতে চারিও ফালে গুতে বাক এটা এনেকে ফুটা হল তার খান্দি দিলে এয়াই আৰু গৰম লাগিছে যিহেতু অলপ স্প্ৰাইট খাই লওঁ আৰু গ্লাছ আনিব গৈছে এতিয়া ঘৰত বহি দুইজনে এয়া স্প্ৰাইট খাই আছোঁ এতিয়া গৰমত ভাল বস্তু এইটো গেষ্ট্ৰিকৰ কাৰণে বেষ্ট আৰু এইটো মোৰ গেষ্ট্ৰিক আছে তোৰ পাদিলে ওলাই যাব ন গৈ থাকোঁ আৰু যাবি নেকি দোকানো যাব লাগে অলপ সময় যিমানখিনি পাৰিছোঁ আহি মেলি ইয়াক দিলোঁ আৰু হ'ব দে থেংক ইউ দেউতা ৱেলকাম দোকানৰ কাম আছে নকৰিলো ঠিক আছে কিবা অসুবিধা হ'লে কবি কেতিয়াবা হ'ব দে সদায় আছোঁ লগতে জানো বাৰু লাহে লাহে কামটো কৰি থাকিম তই কৈ থাক ঠিক আছে দে বাৰু গৰম হৈছে আহিছোঁ অলপ যিমানখিনি পাৰোঁ অলপ কৰি দিলোঁ আৰু কামখিনি ভিডিঅ' কৰিব নোৱাৰিলোঁ যিহেতু আৰু এতিয়া গৈ আছোঁ ঘৰলৈ আৰু দোকানো যাব লাগিব যিমানখিনি সময় পাইছোঁ ওলাই মেলি তাক দিলোঁ আৰু তো গাইজ ফাইনেলি আহি পালোঁ ব্ৰাউন এণ্ড স্কেপ আৰু অৰ্ডাৰ কেইটামান দিলোঁ খোৱা বস্তু এইটো দেখুৱাম আপোনালোকক আৰু ইয়াৰ ভিউটো দেখাম মানে কেনেকৈ ইমান ধুনীয়া মানে লাইটিঙত একদম মানে পাৰফেক্ট হৈ আছে জেগাটো এইটো দেখুৱাই আছোঁ আপোনালোকক আপোনালোকে ৰুক্সিন চাইডে যদি আহে তেনেহ'লে ইয়াত এবাৰ হ'লেও সোমাই ইয়াৰ ফুডটো ট্ৰাই কৰি চাব বহুত বঢ়িয়া বঢ়িয়া কিবা আছে ডিছেছ আছে আৰু আগতে আগে পিছেও খাইছিলোঁ বাৰু কিন্তু তাৰ ইয়াৰ ফুডকেইটা একদম বঢ়িয়া লাগে আৰু খাবৰ কাৰণে এতিয়া ৱেইট কৰি আছোঁ আৰু অলপ দেৰিৰ কাৰণে এয়া অৰ্ডাৰ আহি গ'ল ইয়াৰ আছে মেংগো শ্বেক তাৰপিছত এয়া চুপ হাক্কা নুডলছ বুলি কয় আৰু এইটো আৰু ইয়াত এয়া জলকীয়া পেষ্ট আৰু এইটো চিজ ইয়াতো ৰেডি এতিয়া ৱেইট কৰি আছোঁ খাবৰ কাৰণে আৰু কেইটামান অৰ্ডাৰ বাকী আছে এইকেইটাও আহিব এতিয়া কি হাক্কা নুডলছ নে কি কয় এইটো ট্ৰাই কৰি আছোঁ এইটো নুডলছটো মজা আৰু এইফালে আছে এয়া মেংগো শ্বেক গৰমত মেংগো শ্বেক নহ'লে নহয় ন এইটোৱে মেইন আৰু মেংগো শ্বেক খাই আছিলোঁ তাৰপিছত আৰু অৰ্ডাৰ আহিছে দেখাই আছোঁ কি কি আছে এয়া ইয়াত আছে ফ্ৰেঞ্চ ফ্ৰাইজ তাৰপিছত এইটো আছে কক দুটা কক তাৰপিছত এয়া বাৰ্গাৰ আৰু ইয়াত আছে চিজ চচ আছে আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্টত জনাওক ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগ পাম পুনৰ এটা নতুন ভিডিঅ' সৈতে তেতিয়ালৈ বাই বাই